90 দশকৰ এজন সংগীত শিল্পী, নাম দুলাল বৰা। পাপনৰ কণ্ঠত জনপ্ৰিয় হোৱা শ্যামৰাই কলিয়া গীতটিৰ স্ৰষ্টা তেওঁ। কিন্তু আজি তেওঁ এখন সৰু হোটেলত ব্যৱসায়ীহে। দেৰগাঁও এইজন শিল্পীয়ে 90 দশকত ৰচনা কৰিছিল বহু ভক্তিমূলক গীত। তেখেতৰ পৰিচালনাত নিৰ্মাণ হৈছিল বহু গীতৰ কেছেট। 90 দশকত নিৰ্মাণ হোৱা বান্ধৱ কৃষ্ণ নামৰ এটা কেছেটত পাপনৰ পিতৃ খগেন মহন্তই কণ্ঠদান কৰিছিল এইজন দুলাল বৰাই সৃষ্টি কৰা শ্যামৰাই কলিয়া গীতটিত। সংগীতৰ প্ৰথম মই সোমনাথ বৰাৰ লগত জড়িত হৈ অসমৰ বিভিন্ন জেগাত মই ঘৰুৱা কিছুমান অনুষ্ঠান পৰিৱেশন কৰি লাহে লাহে মই পল্লৱীৰ লগত যোগাযোগ হ'লোঁ, পল্লৱী এণ্টাৰপ্ৰাইজ। তাৰপিছতে এই পল্লৱী ছাৰে মোক ক'লে, মালিক পূৰণ বৰা ছাৰে, যে খগেন মহন্ত, অৰ্চনা মহন্ত, পংকজ বৰুৱা আদিৰে বিখ্যাত গায়ক হ'ব, ভাল স্ক্ৰিপ্ট মোক লাগিব। মই সেইমতে এই অনুযায়ী এসপ্তাহৰ ভিতৰত এটা স্ক্ৰিপ্ট লৈ গুৱাহাটীত গৈছিলোঁ আৰু ফিল্ম কাপ ষ্টুডিঅ'ত শব্দজন্তী মানে যতীন শৰ্মা ছাৰৰ তত্বাৱধানত মই কেছেটটো কৰিছিলোঁ। যিসকল মানুহৰ তত্বাৱধানত মই গুৱাহাটীত আছিলোঁ, পাণবজাৰ সৌৰদেৱী হোটেলত থাকোঁ, হোটেল ৰুম ভাড়া কৰি দিয়ে, মোক যথেষ্টখিনি মৰম কৰে, পইচা পাতিও দিয়ে। সেইসকল আছিলে স্বৰ্গীয় মহানন্দ মজুমদাৰ বৰুৱা, ৰিদীপ দত্ত, বিজয় ভূঞা, পংকজ বৰদলৈ, বিপুল চেতিয়া ফুকন, খগেন গগৈ, দিলীপ গগৈ আদি বহুতো আছিলে। সংগীত জগত বোলে ঘূৰি অহা সেই চৰ্চাটো মোৰ সম্পূৰ্ণ নাইকিয়া হৈ গ'ল, কিন্তু তেনেকৈ ভাল মানুহ লগ পালে হয়তো যাবও পাৰ। সেই সময়ত কৰুণাসাগৰ, প্ৰাণকৃষ্ণ, অষ্টমী তিথি, কেশৱ ৰায় আদি বহু কেছেটৰ সংগীত পৰিচালনা কৰিছিল দুলাল বৰাই। কিন্তু আজি বহুজনে নাজানে শ্যামৰাই কলিয়া গীতটিৰ স্ৰষ্টা দুলাল বৰাক। কোনে যদি মোক ধন্যবাদ এটা জানিছিলে, পাপনে গাইছে মোৰ তাত আক্ষেপ একো নাই, কিন্তু পাপনে সেই গানটো, পাপনে এটা কথা জনা দৰকাৰ আছিলে, স্ক্ৰিপ্টটো কোনে বনাই দিছিলে তেওঁ তেখেতৰ দেউতাকক, কিন্তু পাপনে সেই অনুযায়ী মোক এটা ধন্যবাদ যদি জনালে তেতিয়া মই সন্তোষ। একালৰ ভক্তিমূলক সংগীতৰ জগতখনৰ চিনাকি নাম দুলাল বৰা এতিয়া অৱহেলিত। দেৰগাঁৱত এইদৰে এখন সৰু হোটেলত ব্যৱসায় কৰি জীৱন পাৰ কৰিছে এইজন সংগীত শিল্পীয়ে। দেৰগাঁৱৰ পৰা অভিজিৎ বৰা, টাইম 8।